মই নাজানো ভূপেন বৰাৰ মগজুৰ কিবা বিকৃতি হৈছে নেকি। মোৰতো লাগিছে তেওঁ এতিয়া তেজপুৰলৈ যোৱাই ভাল। তেওঁ নিজকে প্ৰথম মুখ্যমন্ত্ৰী হোৱা সপোন দেখিলে, তাৰপিছত নিজেই কালি ক'লে মই মুংগেৰীলাল হয়, যে যিজন মানুহ মুংগেৰীলাল সেইজন মানুহৰ কথাবিলাক মুংগেৰীলালৰ দৰে হ'ব। মুখ্যমন্ত্ৰীয়ে যেতিয়াই যাক যাক যি কমিটমেণ্ট কৰিছে অসমৰ জনতাক, সকলো কমিটমেণ্ট ৰাখিছে। মই এবাৰ ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ যে আপুনি এবাৰ ভালকৈ যদি অসমত সেই ব্যৱস্থাটোত আপুনি সন্তুষ্ট নহয়, তেতিয়া ৰাঁচীলৈ গুচি যাওক। ৰাঁচীত খুব ধুনীয়া ব্যৱস্থা আছে, মগজুৰ ছাৰ্ভিচিং কৰক। আৰু এনেও গাড়ী পুৰণা হ'লে ছাৰ্ভিচিং কৰিব লাগে, তেওঁ ছাৰ্ভিচিং হোৱাও নাই, এইকেইদিন বহুত ধূলি মাকতি খাইছে, হেলিকপ্টাৰত ঘূৰি আছে। অলপ ভালকৈ গৈ ছাৰ্ভিচিং কৰি তেওঁ নিজে চিন্তা কৰক যে এই নিৰ্বাচনৰ পিছত তেওঁ সভাপতি হৈ থাকিব নে কৰ্মীৰ দ্বাৰা তেওঁ লজ্জিত হ'ব। প্ৰথম নিজৰ সিদ্ধান্ত ঠিক কৰক। যিজন মানুহে মণ্ডল প্ৰেচিডেণ্ট পাতোঁতে 3,00,000, 5,00,000, 10,00,000 টকা লয়, টিকেট দিওঁতে 10,00,000, 20,00,000 টকা লয়, 1,00,000,000 টকা লয়, সেইজন মানুহে আজিৰ মুখ্যমন্ত্ৰীৰ ওপৰত যদি বক্তব্য ৰাখিছে, তেওঁৰ সঁচাকৈ মগজুৰ ভ্ৰম হৈছে। আচলতে সপোন আপুনি দেখিছেনে নাই? তেওঁ সপোন দেখাত খুব ভাল, তেওঁ এজন ভাল সপোন দেখা ব্যক্তি। মই ভূপেন বৰা ডাঙৰীয়াক সেইকাৰণে কৈছোঁ, আপুনি ভালকৈ এবাৰ ৰাঁচীলৈ গৈ যাওক, লাগিলে আমিয়ে টিকেটৰ ভাড়া দি দিম, কাৰণ তেতিয়ালৈকে তেওঁ টিকেটৰ ভাড়াও নাথাকিব। পৰিয়ালকে আমি ব্যৱস্থা কৰি দিম আমাৰ কাৰ্যকৰ্তাই। প্ৰথম কথা, তেওঁ ৰাজীৱ ভৱনটো এতিয়া তেওঁৰ সংগী নোহোৱা হৈ গ'ল। যিবিলাক মানুহ ৰাজীৱ ভৱন বহি আছিল, এতিয়া এনেকুৱা লাগিছে আমাৰ পৰা ৰাজীৱ ভৱনত ভাড়াত লৈ যাব লাগিব, মানুহ গৈ ৰাজীৱ ভৱনটো চলাব লাগিব, দিনটো কাম কৰিব, গধূলি গুচি আহিব লাগিব। আৰু এতিয়া ভাড়াত লোৱা মানুহ নাই, কাৰণ তাতে ভাড়া গ'লে জানে পইচা নাপায় বুলি, পইচা লোৱাহে ডিপাৰ্টমেণ্ট, সেইটো পইচা দিয়া ডিপাৰ্টমেণ্ট নহয় না।